সানালার পৰা সাবধান। সানালার ব্যাহত থাকিব পাৰে সন্ত্ৰাবাদী জেএমবি, লগত থাকিব পাৰে পিস্তলো। হয়, বৰপেটা জিলাৰ বজালীৰ ভৱানীপুৰৰ পৰা আটক কৰা জেএমবিৰ সদস্য হাফিজুর রহমানৰ গ্ৰেপ্তাৰৰ পিছত পোহৰলৈ আহিছে জেএমবিৰ এক শক্তিশালী নেটৱৰ্ক। হাফিজুৰৰ স্বীকাৰোক্তিৰ ভিত্তিতে মঙলবাৰে সন্ধিয়া আৰক্ষীৰ জালত পৰে ইয়াকুব আলী আৰু শ্বৰীফুল ইছলাম, দুয়োগৰাকী হাফিজুৰৰ সহযোগী। ঘটনাৰ পিছত প্ৰাগ নিউজৰ ভিডিঅ' জাৰ্ণেলিষ্ট ৰাতুলৰ সৈতে সাংবাদিক সমৰজ্যোতি শৰ্মা আৰু জিন্দুল তালুকদাৰ উপস্থিত হৈছিল হাফিজুৰৰ ঘৰত। কি আছিল গ্ৰাউণ্ড জিৰ' ৰিপৰ্টত? আৰু এই কথাটোৰ পৰা ইতিমধ্যে হাফিজুৰক গ্ৰেপ্তাৰ কৰিছে ভৱানীপুৰ আৰক্ষীয়ে। আৰু ইয়াত এটা ট্ৰাংক আছিল, এটা বাকচ আছিল, সেই বাকচ এনেধৰণৰ এটা বাকচ আছিল, সেই বাকচটোৰ ভিতৰতে পিষ্টলটো লুকুৱাই ৰাখিছিল হাফিজুৰে। আৰক্ষীয়ে যিধৰণে আচলতে সংবাদ মাধ্যমত জনাইছে সেই তথ্য অনুসৰি এনেধৰণৰ এটা বাকচত লুকুৱাই ৰাখিছিল পিষ্টলটো, লগত আছিল চাৰি যায় সজীৱ গুলি, আৰু সেই সজীৱ গুলি পিষ্টল উদ্ধাৰ কৰাৰ পিছতে হাফিজুৰক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে। আৰু কি কৈছিল হাফিজুৰৰ পিতৃ মাতৃ ভাতৃয়ে? বাইদেউ বাইদেউ 12টা বজাই মানে আমাৰ ডাকছে, ডাইকে এনে আমাৰ উঠে এনে পোলাৰে ডাইকে উঠাইলাম, দাৰ পৰে চবিন কানি গ'লো, তাৰমানে ওই বস্তু পাইলো না। মই তাৰমানে ঘৰতে আছিলোঁ, ৰাতি 12টা বজাত আহিছে, আহি তাৰপিছতে ঘৰতে ঢুকিছে, ঢুকাৰ পিছত একো মানুহ নাই, কোনো মানুহ নাই, ঘৰতে বোৱাৰে আছিল, ঘৰৰ পৰা বাহিৰ ওলাই গৈছে, তাৰ হাফিজুৰৰ হাতটো পুলিচে ধৰিছে, একো মানুহ নাইতো ঘৰত, পৰে এক ঘণ্টা এই ঘৰত বহি আছে পুলিচ, বহি থাকি কিছুতো পোৱা নাই, টাং চাং সব চেক কৰিছে, যাহি পাৰিছে উই কৰি কিছু পোৱা নাই, তাৰপিছত বাহিৰ হৈছে। অৱশ্যে হাফিজুৰৰ পৰিয়ালে অভিযোগ অস্বীকাৰ কৰিলেও সূত্ৰমতে হাফিজুৰে আৰক্ষীৰ সন্মুখত স্বীকাৰ কৰিছে জে এম বিৰ সৈতে জড়িত থকাৰ কথা। হাফিজুৰৰ স্বীকাৰোক্তিৰ ভিত্তিতে আৰক্ষীয়ে বুধবাৰে ঢালিগাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰে হানিফ আলীক। এইগৰাকী হানিফ আলীৰ পৰাই হাফিজুৰে হস্তনিৰ্মিত পিষ্টলটো ক্ৰয় কৰিছিল। আৰক্ষীয়ে হানিফকো জেৰা অব্যাহত ৰাখিছে। নহয়, এই জিলাখনত কিছু এনেকুৱা ধৰণৰ বিক্ষিপ্ত ঘটনা আমি আগতেও দেখিছোঁ, আৰু এটা প্ৰভাৱ নথকা ওলাই কৰিব নোৱাৰি, কিন্তু এই গোটেই বস্তুটোত আমি অকল সশস্ত্ৰ বাহিনীৰে অভিযান চলাই শেষ কৰিব পৰা বিধৰ বস্তুটো নহয়। ইয়াত আমি বৌদ্ধিকভাৱে শিক্ষাৰ হাৰ বৃদ্ধি কৰি স্বাস্থ্য সেৱা আগবঢ়াই সেই মানুহখিনি যিখিনি অন্ধকাৰত আছে, সেই মানুহখিনিয়ে যিটো ভ্ৰান্ত ধাৰণাৰে আগবাঢ়িব খুজিছে, সেই বস্তুখিনি যে অসত্য, সেই বস্তুখিনি যে ভুল, সেই বস্তুখিনি যে ধ্বংসৰ বাহিৰে একো আনিব নোৱাৰে, সেই বস্তুটো বুজাই দিয়া বেছি উচিত। উল্লেখ্য যে আৰক্ষীৰ জালত পৰা তিনি জে এম বিৰ সদস্য পেছাদ সানাৱালা। ঘটনাৰ সূত্ৰপাত ঘটিছিল তিনি মাহ পূৰ্বে। বজালীত এখন শিক্ষানুষ্ঠানৰ অধ্যক্ষ নুৰুল ইছলাম নাকবি গ্ৰেপ্তাৰ হৈছিল আৰবৰ পৰা হাৱালাযোগে 2 কোটি লেনদেনৰ অভিযোগত। নাকবিৰ স্বীকাৰোক্তিৰ ভিত্তিতে অব্যাহত আছে আৰক্ষীৰ অনুসন্ধান। লক্ষণৰ দিশটো হ'ল আৰক্ষীৰ জালত পৰা আটাইকেইগৰাকী জে এম বিৰ সদস্যই মাদ্ৰাছাত শিক্ষা গ্ৰহণ কৰিছিল। ভিডিঅ' জাৰ্ণেলিষ্ট ৰাতুলৰ সৈতে বজালীৰ পৰা সমৰজ্যোতি শৰ্মা আৰু জিন্দুল তালুকদাৰ, প্ৰাগ নিউজ।